Welcome to Mission APSC AZ platform. So আজি আমি ডিসকাশন কৰিব লৈছো সিভিল ইঞ্জিনিয়াৰিংৰ এটা ইম্পৰ্টেন্ট সাবজেক্ট that is highway engineering বা ট্ৰান্সপোৰ্টেশন ইঞ্জিনিয়াৰিং। ইয়াতে আমি বিশেষকৈ এক্সাম ওৰিয়েন্টেড এটা ৰিভিজন কৰিম যেটো নেকি আপোনালোকৰ আহিবলগীয়া এসিস্টেন্ট ইঞ্জিনিয়াৰ, জুনিয়ৰ ইঞ্জিনিয়াৰ নাইবা তেনেকুৱা ইকুইভ্যালেন্ট এক্সামৰ কাৰণে যথেষ্ট হেল্পফুল হ'ব। So ফাৰ্স্ট আমি ডিসকাশন কৰিম হাইৱে মেইনলি ক্ৰস সেকশনটোৰ ওপৰত। হাইৱেত বিশেষকৈ তিনটা টাৰ্ম ফাৰ্স্ট আমি ফেমিলিয়াৰ হয়। এটা হৈছে ৰাইট অফ ৱে, এটা হৈছে ৰোডৱে আৰু এটা হৈছে কেৰিজৱে। এতিয়া কেৰিজৱে মানে কি, য'ত নেকি আমাৰ ভেহিকল বিলাক চলে, যাৰ ওপৰেদি আমাৰ ভেহিকল লাইক কাৰ, দেন ইউ কেন সে দ্যাট বাইক, মটৰছ, সো সেইবিলাক যিটো ৱেত চলে তাক আমি কওঁ কেৰিজৱে, মানে য'ত নেকি ভেহিকল কেৰি কৰে। সো দ্যাট ইজ কল্ড কেৰিজৱে। তাৰপিছতে ৰোডৱে। ৰোডৱে মানে কি, কেতিয়াবা সুধে হোৱাট ইজ ৰোডৱে। ৰোডৱে ইজ বেসিক্যালি এ সামেশন অফ কেৰিজৱে প্লাস শোল্ডাৰ। মানে ইফালে আমাৰ এটো যদি হাইৱে ক্ৰস সেকশন হয়, ইফালে আমাৰ সোলজার থাকিব, এটো সাইডে আমাৰ সোলজার থাকিব। সো সোলজার প্লাস কেৰিজৱে যদি আমি এড কৰো, ওকে, দুই সাইডৰ সোলজার প্লাস কেৰিজৱে যদি আমি এড কৰো, that will be known as roadway. Now আৰু এটা টার্ম আমি ফেমিলিয়াৰ হয়, that is right of way. Right of way মানে কি, roadway যেটো হয়, that means কেৰিজৱে আৰু সোলজার, তাৰ লগত যদি আমি মার্জিনটো এড কৰি দিও, ঠিক আছে। সো if we add this distance and this distance along with soldier as well as carriageway, then we can say that it is right of way. So exam question would what is right of way? Roadway plus margin বা carriageway plus soldier plus margin. তাৰপিছত আহিব gradient. Gradient মানে কি, slope in longitudinal direction or the slope in the direction of land. Suppose this is your land, এই ডাইৰেকশনত আমি যদি সাপোজ এটা স্লোপ প্রভাইড কৰো, ঠিক আছে, that slope is nothing but gradient. So gradient এতিয়া n% gradient বুলি কলে n টো actually কি ইন্ডিকেট কৰে, সাপোজ n is 2 means আমি যদি 1000 বা 20 1000 এ যেতিয়া ডিভাইড কৰিম, তাৰ যদি 100% উলিয়াও আমি 2% পাম ন। So that means মানে আমি যদি horizontally 20 যাও, vertically আমি কিমান যাব লাগিব, 1000 যাব লাগিব। So that is the representation of gradient. Now কেতিয়াবা সুধে longest NH কি হয়, longest national highway is what, NH 44, আৰু smallest national highway কি, NH 548R. next roadway widthৰ ওপৰত questions সুধে for various road. আমাৰ যদি national highway হয় বা state highway হয়, তাতে আমি roadway width to 12 meter দিও। roadway width মানে this one, this from soldier and carriageway মিলি পেলাই যেটো হয়, that is roadway. আৰু যদি আমাৰ major district road হয় 9 meter দিয়া হয়। other district roadৰ ক্ষেত্ৰত double line হলে 9 meter, single line হলে 7.5 meter. These are the roadway width for various road. These are not the carriageway width, these are basically roadway width. So কেতিয়াবা সুধে NH আৰু SS ৰ roadway width কিমান, 12 meters. তাৰপিছতে আমি next point লৈ যাম। next pointত আমি width of carriageway, যেটো নেকি exam point of view important হয়। আমাৰ যদি এটা single lane থাকে, suppose আমাৰ এটা ৰাস্তা আছে আৰু only এটা ওয়েতে গাড়ী চলি আছে, so তাতে আমাৰ width টো কিমান হ'ব, that is 3.75 meters. next is two lane without curve. suppose আমাৰ দুটা লেন আছে আৰু মাজত কোনো ধৰণৰ ডিভাইডাৰ বা কাৰ্ভ নাই, so তেনেকুৱা ক্ষেত্ৰত that is 7 meter. আৰু যদি মাজত আমি ডিভাইডাৰ প্ৰভাইড কৰো দেন বা কাৰ্ভ প্ৰভাইড কৰো, দেন that will be 7.5 meter. এটো এক্সামত হলে। আৰু যদি মাল্টি লেন হয়, মাল্টি লেন হলে 3.5 meter per lane. so এটো এক্সামত খুদা দেখা পোৱা যায়। so single লেনৰ কাৰণে কিমান হয় বা কাৰ্ভ থাকিলে টু লেনৰ ক্ষেত্ৰত কিমান হয়, তেনেকে কোৱেশ্চনছ খুদ। next is national highway minimum width to কিমান হয়, 5.7 meter, ঠিক আছে। ফুটপাথ হাইট টো কিমান হয় সুধিব পাৰে, 15 ৰ পৰা 20 cm. আৰু মিনিমাম roadway width single lane bridge, so single laneত যদি ব্ৰিজ এখন আছে, তো তাতে মিনিমাম roadway width টো কিমান কেতিয়াবা সুধিব পাৰে, that will be 4.25 meters. so these are some factual data যিবিলাক নেকি exam point of view important হয়। তাৰপিছতে আমি পঢ়িম mainly various organization, কোনবিলাক organization কেতিয়া establish হৈছিল। এতিয়া চেন্ট্ৰেল পাব্লিক ৱৰ্কছ ডিপাৰ্টমেন্ট, that is CPWD, হেতু কিমান চনত ফৰ্ম হৈছিল, এটো বহুত আগতে ফৰ্ম হৈছিল, that is 1854. তাৰপিছতে next আমাৰ জয়কাৰ কমিটি কেতিয়া আহিছিল, 1927ত আহিছিল। তাৰপিছতে চেন্ট্ৰেল ৰোড ফান্ড কেতিয়া ফৰ্মেশন হৈছিল, 1929। আৰু বহুত ৰিপিটেটিভ এটা কোৱেশ্চনছ আহি থাকে কি IRC কেতিয়া এষ্টাব্লিছ হৈছিল, 1934। তেনেকে
চেণ্ট্ৰেল ৰোড ৰিচাৰ্চ অৰ্গেনাইজেশ্যন বা চেণ্ট্ৰেল ৰোড ৰিচাৰ্চ ইনষ্টিটিউট কেতিয়া হৈছিলে 1950 সেইটো ইম্পৰ্টেণ্ট হয় দেন NHA নেশ্যনেল হাইৱে এক্ট কেতিয়া আহিলে 1956 আৰু নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়া কিমান চনত এষ্টাব্লিছ কৰা হৈছে 1986 চ' তাৰপিছতে আমাৰ ৰাস্তাৰ যিটো ডেভেলপমেণ্ট কেনেকে ৰাস্তাবিলাক ডেভেলপ হ'ল প্ৰথমে কি ৰাস্তা আছিলে পিছত কি হ'ল প্ৰথম আহিলে ৰোমান ৰোড তাৰপিছত আহিলে ট্ৰাছাগান তাৰপিছত টেলফোৰ্ড আহিলে তাৰপিছত মেটাকাপ আহিলে আৰু মেকাডাম লাষ্টত আহিছে আৰু তাতে আমাৰ WBM আৰু PH চ' এইকেইটা হৈছে আমাৰ মেইনলি টাইপ হয় ফ্ৰম মেকাডাম চ' এইখিনি মনত ৰাখিব পাৰে ক্ৰনলজিকেল অৰ্ডাৰটো সুধি দিয়ে প্ৰথমে R আছে দেন T then T then M and M so that is important Roman road Trasagan Telford then Metacalf then Mecca তাৰপিছতে আমি পঢ়িম মেইনলি ক্লাছিফিকেশ্যনছ অফ 20-year road plan 20-year road plan আমাৰ প্ৰত্যেকটো 20 বছৰৰ মূৰে মূৰে road plan বিলাক চেঞ্জ কৰি গৈ আছিলে 1943 ফাৰ্ষ্ট আমাৰ road plan হ'ল this is first 20 years road plan that is নাগপুৰত হৈছিলে তাৰপিছতে আমাৰ বম্বেত হৈছে তাৰপিছতে লক্ষ্ণৌত হৈছিলে আমি মনত ৰাখিবৰ কাৰণে এটা ট্ৰিক মনত ৰাখিব পাৰো লাইক লক্ষ্ণৌ তাৰ এলফাবেটটো হৈছে L বম্বেক আমি মুম্বাই বুলিও ক'ব পাৰো M বুলি ধৰিলো দেন নাগপুৰ চ' প্ৰথম একেবাৰে লেটেষ্টটো আছিলে লক্ষ্ণৌ LMN তেনেকে মনত ৰাখিব পাৰা লক্ষ্ণৌ তাৰপিছত ছেকেণ্ড উইল বি বম্বে থাৰ্ড উইল বি লক্ষ্ণৌ ছেকেণ্ড আমাৰ হৈছিলে বম্বেত এণ্ড ফাৰ্ষ্ট হৈছিলে আমাৰ নাগপুৰত চ' নাগপুৰত যিটো হৈছিলে 1943 পৰা 1963 ভিতৰত হৈছিলে মানে 20-year road plan কিন্তু সিহঁতৰ যিটো টাৰ্গেট লেন্থ সেইটো সোনকালে এচিভ হৈ গৈছিলে 1961তে টাৰ্গেট লেন্থটো কমপ্লিট হৈ গৈছিলে চ' ফাৰ্ষ্ট road plan 1943 পৰা 1961 মানে 8 years চলিলে আৰু ইয়াতে কোনো ধৰণৰ এক্সপ্ৰেছৱেৰ প্ৰভিজন ৰখা নাছিলে ইয়াতে ডেনচিটিটো কিমান ৰখা হৈছিলে ৰাস্তাৰ সেইটো সুধিব পাৰে 16 কিলোমিটাৰ পাৰ 100 কিলোমিটাৰ স্কোৱাৰ মানে পাৰ 100 কিলোমিটাৰ স্কোৱাৰ এৰিয়া 16 কিলোমিটাৰ ৰাস্তা বনিছিলে তাৰপিছত ৰোড পেটাৰ্ণটো সুধিব পাৰে ডেট ইজ ষ্টাৰ এণ্ড গ্ৰিড পেটাৰ্ণ তাৰপিছতে ছেকেণ্ড ৰোড প্লেনত কি হৈছিলে 1961ৰ পৰা ষ্টাৰ্ট হৈছিলে 1981 লৈকে ইয়াতে ডেনচিটিটো এচিভ কৰিছিলে 32 কিলোমিটাৰ পাৰ 100 কিলোমিটাৰ স্কোৱাৰ আৰু ইয়াতে এক্সপ্ৰেছৱেৰ ফাৰ্ষ্ট প্ৰভিজন ৰখা হৈছিলে 1600 কিলোমিটাৰ তাৰপিছতে নেক্সট আমাৰ থাৰ্ড যিটো লেটেষ্ট হয় 1981ৰ পৰা 2001 চ' এইটো আমাৰ লক্ষ্ণৌত হৈছিলে টোটেল 2000 কিলোমিটাৰ টাৰ্গেট এচিভ কৰিছিলে এক্সপ্ৰেছৱেত আৰু ইয়াতো ডেনচিটিটো 32 কিলোমিটাৰ পাৰ 100 কিলোমিটাৰ স্কোৱাৰত এচিভ কৰা হৈছিলে আৰু ৰোড পেটাৰ্ণ হিচাপে বহুত ইম্পৰ্টেণ্ট হয় থাৰ্ড যিটো আমাৰ 20-year road plan তাতে প্ৰিফাৰেবল ৰোড পেটাৰ্ণ কোনটো আছিলে স্কোৱাৰ এণ্ড গ্ৰিড এইটো এক্সামত কেতিয়াবা সোধে নাইবা কেতিয়াবা নাগপুৰ ৰোড প্লেনটো কোনটো পেটাৰ্ণৰ ওপৰত বেচিছ কৰি বনোৱা হৈছিলে সোধে that is star and grid pattern that is important তাৰপিছতে ৰোড লেন্থ আমাৰ থাৰ্ড যিটো 20-year road plan তাৰ অনুসৰি ৰোড লেন্থ কেতিয়াবা উলিয়াবলৈ সোধে বিশেষকৈ এছিষ্টেণ্ট ইঞ্জিনিয়াৰ এক্সামসমূহত বা যিখিনি আমাৰ কম্পিটিটিভ এক্সামছ হয় চেন্ট্ৰেল লেভেলৰ তাতে সোধে টোটেল লেন্থ কি হয় 4.74 ইনটু নাম্বাৰ অফ টাউনছ এণ্ড ভিলেজ যিমান টাউনছ আৰু ভিলেজ আছে তাৰ লগত 4.74 যদি মাল্টিপ্লাই কৰি দিয়ে দেন টোটেল লেন্থ অফ ৰোড উই কেন ডিটাৰমাইন then length of NH ৰ কাৰণে area divided by 50 then length of SS ৰ কাৰণে আমি maximum চাব লাগিব দুটা কন্ডিশন এটা হৈছে area divided by 25 equal to 62.5 number of towns minus length of NH so that will be length of SS তেনেকে length of MDR is maximum of area kilometer square divided by 12.5 and 90 into number of towns ইয়াৰে ভিতৰত যিটো maximum হ'ব that will be the length of MDR so তেনেকে আমাৰ ডিজাইন কৰা হয় road lengthৰ ডিজাইনৰ ক্ষেত্ৰত তাৰপিছতে আমি নেক্সট পইণ্টটো চাম নেক্সট আমাৰ হাইৱে ক্ৰছ সেকশ্যন এলিমেণ্টত ফাৰ্ষ্ট পেভমেণ্ট কেৰেক্টাৰিষ্টিক্সৰ ওপৰত যদি আমি চাব যাওঁ we have two friction এটা হৈছে lateral directionত আৰু এটা হৈছে longitudinal along the lengthwise directionত friction আহে so যিটো আমাৰ friction longitudinal directionত আহে টায়াৰ আৰু মেইনলি ৰোড পেভমেণ্টৰ মেটেৰিয়েলৰ ওপৰত চ' তাৰ ৰেঞ্জটো বেছড অন ডিজাইন স্পীড কিমানৰ পৰা কিমানৰ ভিতৰত থাকে 0.35ৰ পৰা 0.40ৰ ভিতৰত থাকে তাৰপিছত লেটাৰেল ফ্ৰিকশ্যন কি হয় 0.15 হয় লেটাৰেল ফ্ৰিকশ্যন 0.15 হয় এইটো এক্সামত কুৱেশ্যন সোধে লেটাৰেল ডাইৰেকশ্যনত কিমান ফ্ৰিকশ্যন হয় তাৰপিছতে দুটা টেকনিকেল টাৰ্ম আহি পৰে এটা হৈছে স্কিড আৰু এটা হৈছে স্লিপ স্কিড মানে হৈছে যেতিয়া নেকি লংগিটুডিনেল ডিষ্টেন্সটো বেছি চকাটোৱে ট্ৰেভেল কৰে বা হুইলটোৱে ট্ৰেভেল কৰে এজ কম্পেয়াৰ টু চাৰ্কুমফেৰেঞ্চিয়েল ডিষ্টেন্স দেন ইট ইজ কল্ড স্কিড মানে গাড়ীখন চুচৰি যোৱাটোক বুজায় এণ্ড স্লিপ দেট ইজ লংগিটুডিনেল ডাইৰেকশ্যন is less than the circumferential distance longitudinal distance is less than the
circumferential distance অৰ্থাৎ যেনেকুৱা বোকা এৰিয়া বিলাকত যেতিয়া চকা এটা বহুত বেছি ঘূৰি থাকে একে জেগাত কিন্তু সি আগবাঢ়িব নোৱাৰে গাড়ীখন আগবাঢ়িব নোৱাৰে so that is called slip right so skid আৰু slipৰ বিষয়ে সুধে circumferential distance যদি বাঢ়ি যায় that will be slip আৰু circumferential distance যদি কমি যায় that will be skid তাৰপিছত লাইট ৰিফ্লেকশন কিহৰ কাৰণে হয় বা লাইট ৰিফ্লেকশনক তোমাৰ কাউন্টাৰেক্ট কৰিবৰ কাৰণে কি সেটআপ কৰা হয় ডিক্লাইনেছৰ সেটআপ কৰা হয় এটো কেতিয়াবা সুধে নেক্সট আহিলে কেম্বাৰৰ ওপৰত কেম্বাৰত মেইনলি ষ্ট্ৰেট কেম্বাৰৰ ওপৰত কোৱেশ্চন সোধা দেখা যায় মেইনলি ৰোডৱে উইথটো দি দিলে তাৰপিছত স্লপটো দি দিলে ওকে স্লপ মানে হৈছে w/2n so this is the formula so আমি ষ্ট্ৰেট কেম্বাৰৰ হাইটটো ফাইন্ড কৰিব পাৰো y = w/2n কৰি দিলে নাও এই n টো কি হয় n is basically যেটো আমাৰ স্লপ হয় মানে 1 ভাৰ্টিকেলত কিমান 1 হৰাইজন্টেলত কিমান ভাৰ্টিকেল গৈছে that will be n ঠিক আছে ইয়াতে ফিগাৰটো দেখা পাই আছে tan θ = 1/n right so তেনেকে আমি ষ্ট্ৰেট কেম্বাৰৰ ক্ষেত্ৰত n ৰ ভ্যালুটো দি দিব w ৰ ভ্যালু দি দিব y ৰ ভ্যালু কুটিব পাৰে তেনেকে আমাৰ প্যাৰাবলিক কেম্বাৰ যদি চাম প্যাৰাবলিক কেম্বাৰৰ ফৰ্মুলাটো হৈছে যেটো এটা কোৱাড্ৰেটিক ইকুৱেশনছত কাৰ্ভটো ফলো কৰি আছে so 2x² / nw okay n is again slope so 2% বুলি যদি কয় n টো কিমান হ'ব n will be 50 okay so 2% মানে 2/100 so 1/1 is to ভাৰ্টিকেল যদি আমি কৰিব যাও 1/50 হ'ব so n ৰ ভ্যালুটো 50 হ'ব যদি 2% দিয়া থাকে তেনেকে আমি n ৰ ভ্যালুটো উলিয়াব পাৰো x is from here to here the horizontal distance okay then w is the width of the road and 2 হৈছে এটা constant term so তেনেকে আমি ফাইন্ড কৰিব পাৰো প্যাৰাবলিক কেম্বাৰ so কেতিয়াবা প্যাৰাবলিক কেম্বাৰ ফাইন্ড কৰিবলৈ দিয়া হয় in case of assistant engineer exam তাৰ পিছতে নেক্সট আমি এখন চাৰ্ট পঢ়িম this chart is very important directly questions আহি যায় যে আমাৰ টাইপ অফ পেভমেন্টৰ ওপৰত আমাৰ টাইপস অফ পেভমেন্টৰ ওপৰত কেম্বাস লক ক্লাসিফাই কৰা হয় ৰাইট সো ফৰ এক্সাম্পল যদিহে আমাৰ টাইপস অফ পেভমেন্টটো বেছি ষ্ট্ৰংগেষ্ট হয় তো তাত আমি ইমান বেছি কেম্বাৰ নিদিলেও হ'ব কাৰণ তাতে ইমান ওয়াটাৰ ক্লগিংৰ তোমাৰ চান্সেস নাথাকে বা সোনকালে ওয়াটাৰ তাৰ পৰা পাৰ হৈ যাব পাৰে ৰাইট so cement concrete বা high bituminous layer কাৰণে আমি হেকানে অলপ কম পৰিমাণৰ কেম্বাৰ দিও that is 1.7% যদিহে এৰিয়াটো লাইট ৰেইনফল হয় তেতিয়া আৰু যদি হেভি ৰেইনফলৰ এৰিয়া হয় তেতিয়া হলে আমি 2% দিও ঠিক আছে এটো কেতিয়াবা এক্সামত সুধে নেক্সট ইজ যদিহে পেভমেন্টৰ লেয়াৰটো লো বিটুমিনাস লেয়াৰ হয় if the pavement layer is low bituminous then তেতিয়া আমাৰ 2% হৈ যায় for light rainfall then heavy rainfallৰ কাৰণে আমাৰ 2.5 হৈ যায় then WBM water bound macadam courseৰ যদি pavement হয় তেতিয়া হলে light rainfallৰ কাৰণে 2.5% হয় heavy rainfallৰ কাৰণে 3% হয় তাৰ পিছতে যদিহে যদিহে তোমাৰ earthen pavement হয় earthen pavementor কাৰণে আমি 3 পৰা 4% দিব লাগিব this is not 0% so this is 3% okay 3 পৰা 4% ৰ ভিতৰত আমি দিব লগিয়া হয় for earthen pavement so ইয়াৰ ওপৰত ডাইৰেক্টলি এই টেবুলখনৰ পৰা কোৱেশ্চনছ আহে এতিয়া আমি কেম্বাৰ প্ৰভাইড কৰিলো পেভমেন্টত ঠিকে আছে যদি আমি সোলজাৰত কেম্বাৰ প্ৰভাইড নকৰো তেতিয়া কি হ'ব পানীখিনি সোলজাৰত জমা হৈ যাব ৰাইট so সেই কাৰণে আমি সদায় কেম্বাৰতকে কি কৰো সোলজাৰত তোমাৰ যেটো স্লপ হয় হেতু আমি 0.5% বহাই দিও so that পানীখিনি ইজিলি ডিস্ট্ৰিবিউট হৈ যায় right so camber of the soldier should be 0.5% steeper than the camber of the road and minimum soldier of the camber should be 3% এটো কেতিয়াবা হতে যে আমি সোলজাৰত এটা মিনিমাম আমাক ফিক্স কৰি দিয়া হৈছে let's suppose ধৰি লোৱা সিমেন্ট কংক্ৰিটৰ কাৰণে লাইট ৰেইনফলৰ কাৰণে 1.7 তাৰ লগত যদি আমি 0.5 প্লাস কৰি দিও আমি কিমান পাম 2.2% পাম but as per IRC আমাক ফিক্স কৰি দিছে যে কেম্বাৰ আমি মিনিমাম 3% সোলজাৰত প্ৰভাইড কৰিবই লাগিব এই কাৰণে আমি 2.2% নিদু আমি কি কৰিম 3% লৈ যাম আৰু হেতু এক্সামত কেতিয়াবা কোৱেশ্চন সুধে যে কিমান পাৰ্সেন্ট মিনিমাম আমি কেম্বাৰ দিব পাৰো ইন কেস অফ সোলজাৰ next আহিব classification of terrain আমি terrainক classification কৰো based on the cross slope of the country যদি কান্ট্ৰিখনৰ ক্ৰস স্লোপ 0 পৰা 10% ৰ ভিতৰত থাকে 0 পৰা 10% ৰ ভিতৰত থাকে তেতিয়া হলে তাক প্লেইন টেৰেইন বুলি কয় 10 ৰ পৰা 25% ৰ ভিতৰত যদি থাকে তেতিয়া হলে তাক আমাৰ ৰোলিং টেৰেইন বুলি কয় 25 ৰ পৰা যদি 60% ৰ ভিতৰত থাকে that will be mountainous terrain আৰু greater than 60% হলে আমি তাক steep terrain বুলি কয় এক্সামত কেনেকে কোৱেশ্চন সুধিব a country cost slope is in between 25 to 60% what is the terrain the answer will be mountainous terrain তাৰ পিছতে আমি যাম unevenness index
ইনডেক্সৰ ওপৰত কেনেধৰণে আনইভেননেছ ইনডেক্স আমি ফাইন কৰো সাপোজ আমি এটা ৰাস্তা বনাইছো সো ৰাস্তাটো কি হয় তাৰ কোৱালিটিটো টেষ্ট কৰিবৰ কাৰণে আমি আনইভেননেছ ইনডেক্সটো চাব লাগিব মানে ৰাস্তাটোত কিমান আন্ডুলেশন আছে উইথ ৰেসপেক্ট টু হৰাইজন্টেল ঠিক আছে যদি আন্ডুলেশন বেছি আছে বেছি এমএমৰ আন্ডুলেশন আছে পাৰ কিলোমিটাৰ লেন্থ আমি কম যে দিস হাইৱে ইজ নট গুড বিল্ড কোৱালিটি ৰাইট সো তেনেধৰণে আমি আনইভেননেছ ইনডেক্সটো মেজাৰ কৰো এতিয়া আনইভেননেছ ইনডেক্সৰ ফৰ্মুলাৰ ওপৰত কোৱেশ্চন সুধে so let's see the definition it is the measure of cumulative undulations of the surface ঠিক আছে the unevenness of the pavement surface is measured by bump indicator very important বহুত বাৰ এক্সামত কোৱেশ্চন সুধিছে যে unevenness index কোনটো ডিভাইসৰ যোগেদি ফাইন কৰা হয় that is bump indicators then unevenness index ক আমি কেনে ধৰণে ৰেশিওটো লওঁ total vertical undulation total mm ত কিমান vertical undulation হৈছে per kilometer length of the road right so what is the definition or what is the formula total vertical undulation divided by length of the road that is called unevenness index তাৰ পিছতে আমি next unevenness index or কিছুমান এটা টেবুল আমি মনত ৰাখিব লাগিব তাৰ পৰা কোৱেশ্চন যেহেতু এক্সামত টানি দিয়ে তাৰ আগতে আমি ৰাফনেস ইনডেক্সৰ বিষয়ে পঢ়িম ৰাফনেস ইনডেক্স ইজ নাথিং বাট ইট ইজ এ ফাংশন অফ ইন্টাৰনেশনাল roughness index ঠিক আছে সো এটা ফৰ্মুলা আছে এম্পিৰিক্যাল ইকুৱেশনছ আছে roughness index is nothing but it is equal to 630 into international roughness index to the power 1.12 mm per kilometer so this formula কেতিয়াবা সুধিব পাৰে it is a empirical equations তাৰ পিছতে আমাৰ আহিব unevenness index mm per kilometer pavement surface ক আমি কোনটোক uncomfortable বুলি কম কোনটোক as a satisfactory surface বুলি কম কোনটোক আমি good surface বুলি কম এক্সামত কোৱেশ্চন সুধে a pavement surface is known as good if its unevenness index is so মনত ৰাখিবা mm ত আছে unit 2 কেতিয়াবা চেঞ্জ কৰি সুধি দি mm per kilometer so 1500 mm per kilometer will be the good pavement surface যেনেকে 2500 mm per kilometer that will be satisfactory pavement surface then 3500 mm per kilometer that will be uncomfortable pavement surface so example সুধিব পাৰে a pavement is said to be uncomfortable pavement surface when its unevenness index is 3500 mm per kilometers so এইখিনিৰ পিছতে আমাৰ নেক্সট ইম্পৰ্টেন্ট টপিকটো আহি যায় সাইড ডিসটেন্সৰ ক্যালকুলেশনস বা সাইড ডিসটেন্স কেতিয়াবা উলিয়াব দিয়ে বা সাইড ডিসটেন্সত আমি কিমানটো ৰিএকশন টাইম লওঁ ওকে সো তেনেকুৱা কোৱেশ্চনস কিছুমান আহে বা ইন্টাৰমিডিয়েট সাইড ডিসটেন্স কি হয় বা 2 লেন 2 ৱে হলে সাইড ডিসটেন্স কিমান হ'ব 2 লেন 1 ৱে হলে সাইড ডিসটেন্স কিমান হ'ব মানে ষ্টপিং সাইড ডিসটেন্স সো তেনেকুৱা কোৱেশ্চনস সুধে এতিয়া আমি ষ্টপিং সাইড ডিসটেন্সৰ ফৰ্মুলাটো চাই লওঁ ওকে কেতিয়াবা ব্ৰেকিং ডিসটেন্স আৰু লেগ ডিসটেন্স দি দিয়ে তাৰ পিছতে তোমাক সুধিব পাৰে what is the SSD value okay so SSD will be nothing but stopping side distance is a summation of leg distance plus braking distance so stopping side distance is a leg distance plus braking distance so what will be SSD in meter okay SSD amar meter লিখিব পাৰি so that will be VT plus V square 2GF plus minus N percentage so this is the formula so ইয়াতে গুটেইখিনি আমাৰ মিটাৰ পাৰ সেকেন্ডত আছে like g is meter per second square velocity is meter per second and the reaction time okay driver jitu reaction time that will be 2.5 second লোৱা হয় driver jitu reaction time so that will be 2.5 second লোৱা হয় that is very important eto exam ot question hode tar pisote ahibo tomar ft ki represent kori ase longitudinal friction represent kori ase thik ase so যেহেতু আমাৰ vehicle to longitudinal direction ote asal movement to hoi thake no so that's why the friction will be longitudinal friction it is g is 9.81 v is velocity t is known as diverse reaction times then what is n is basically this should be n যদি upward gradient থাকিলে আমি প্লাস এড কৰিম মানে আমাৰ stopping side distance will be decreases okay and যদি downward gradient থাকে stopping side distance তো আমি বহাব লাগিব ৰখাবলে বেছি সময় লাগিব বা বেছি distance cover কৰিব লাগিব no so that's why minus downward gradient ৰ ক্ষেত্ৰত আমি minus লও so n is nothing but it is downward gradient or upward gradient okay so বাকি গুটেখিনি আমাৰ টার্ম ইয়াতে লিখাই আছে আৰু আমাৰ SSD টো মিটাৰত আহি যাব যদি এনেকে আমি লও আৰু কেতিয়াবা কি হয় এক্সামত মিটাৰত নিদি পেলে এক্সামত কি কৰে ভেলোসিটি টো আমাৰ কিলোমিটাৰ পাৰ আৱাৰত দি দিয়ে so velocity যদি কিলোমিটাৰ পাৰ আৱাৰত দি দিয়ে আমাৰ ফৰ্মুলাটো একেই ইউনিট কনভাৰ্জন কৰিলে আমাৰ অকমান চেঞ্জেস আহি যায় মানে এটা ফ্যাক্টৰ আহি যায় that is 0.278 VT plus v square 254f plus minus n percentage so দুইটা ফৰ্মুলা মনত ৰখাটো বেটাৰ হয় so কেতিয়াবা তোমালোকক মিটাৰ পাৰ সেকেন্ডত উলিয়াব দিলে সিধা এটো ফৰ্মুলা ইউজ কৰিব পাৰি আৰু যদিহে তোমাৰ ভেলোসিটি টো কিলোমিটাৰ পাৰ আৱাৰত দিয়ে
আল্টিমেটলি ৰিজাল্টটো মিটাৰতে আহিব বাট দিছ ফৰ্মুলা উইল বি সুইটেবল চ' তেতিয়া সোনকালে ফাইন কৰিব পাৰিব চ' SSDৰ এটা নিউমাৰিকেল জেনেৰেলি APSCৰ এক্সামত দেখা পোৱা যায় চ' এইকেইটা টাৰ্ম সেইকাৰণে মনত ৰখাটো খুবেই প্ৰয়োজনীয় হৈ পৰে so this VT is basically the leg distance and this one is basically the braking distance brake apply কৰাৰ পিছত কিমান distance to গ'ল so that will be braking distance ইয়াৰে পিছত important টাৰ্ম আহি যায় যে single lane যদি one way হয় single lane যদি one way হয় that will be SSD okay that is important the stopping side distance is equal to stopping side distance for single lane one way কিন্তু single lane two way যদি হয় single lane one way মানে এটা সাইডে গাড়ী গৈ আছে সো সেই গাড়ীখনৰে SSD টো প্লাস হ'ব বাট যদি সিঙ্গল লেন ইফালেও গাড়ী আহি আছে ইফালেও গাড়ী আছে এখন গাড়ীৰ কাৰণে SSD এটা আহি গ'ল এখন গাড়ীৰ কাৰণে এটা SSD আহি গ'ল 2 SSD হ'ব ন সো এটো এক্সামত এখানে হুদি দিয়ে সিঙ্গল লেন 2 এৰ কাৰণে 2 SSD আৰু 2 লেন 2 এ হলে ইয়াতে কোনো কথা নাই ইফালে গাড়ী আহি আছে ইফালে গাড়ী আহিছে ইয়াত অবষ্ট্ৰাকশন নাই সো এখনৰ কাৰণে SSD হল এখনৰ কাৰণে SSD হল দ্যাট মিন্স 2 লেন 2 এৰ কাৰণে SSD হল তাৰ পিছতে we have intermediate side distance so কথা কেতিয়াবা হুদে intermediate side distance to মনত ৰাখিবা it will be 2 times of stopping side distance ইয়াৰে পিছত আমি overtaking side distance ৰ ওপৰত হুদিব questions আহি যায় overtaking side distance ৰ মেইন question টো আহে কি overtaking side distance ত আমাৰ ড্ৰাইভাৰ ৰিঅ্যাকশন টাইম টো আমি কিমান লওঁ মনত ৰাখিবা 2 সেকেন্ড লোৱা হয় ঠিক আছে আৰু বাকি ইয়াৰে নিউমেৰিকেল question বনিবও পাৰে নবনিবও পাৰে বেসিক্যালি সেন্ট্ৰেল লেভেলৰ এক্সামত বেছি হুদে আৰু যত নেকি ক্যালকুলেশনছ অলপ বেছি হুদে তাতে OSD ৰ পৰা question হুদে আৰু JEE লেভেলত OSD ৰ পৰা question হোদাৰ সম্ভাৱনাটো কম anyway মানে নিউমেৰিকেলৰ ওপৰত বেসিস কৰি পেলাই তো মিনিমাম লেন্থ অফ দা ৰোড ৰিকোয়াৰ্ড টু ওভাৰটেক স্লো মুভিং ভেহিকলৰ কাৰণে আমাৰ কি হয় OSD কি হয় D1 + D2 + D3 আৰু লগতে বাফাৰ জোন এটা এড কৰা হয় এতিয়া D1 + D2 + D3 মানে কি সাপোজ দিস ইজ ইওর হাইৱে ওকে সো এটো এটা ভেহিকল A আছে এটো এটা ভেহিকল B আছে আৰু ইফালে এখন C ভেহিকল আহি আছে এতিয়া B ভেহিকল যেতিয়া পাস কৰিব বিচাৰিব ওভাৰটেক কৰিব বিচাৰিব হি প্ৰথম কি কৰিব স্পিড টু ইয়াৰ লগত মিলাই পেলাই হি ওভাৰটেক কৰিব কিন্তু হেতু সময়ত ই ধ্যান ৰাখিব লাগিব এই C ভেহিকল যাতে ইয়াতে আহি পেলাই কলিশন নকৰে সো এতিয়া D3 টো কৰ পৰা আহিছে D3 টো আহিছে এই ভেহিকলটোৰ ওপৰত বেসিস কৰি পেলাই ঠিক আছে আৰু D1 আৰু D2 এই ওভাৰটেকিং যিখনে মানে ওভাৰটেক কৰিব লৈছে তাৰ ওপৰত বেসিস কৰে সো এখানে D1 ত আমাৰ ৰিঅ্যাকশন টাইম small t হৈছে ড্ৰাইভাৰ ৰিঅ্যাকশন টাইম এড হৈছে and t is basically the different time so t to space headway লগতো কথা আহি পৰে ঠিক আছে সো আমি ডিসকাশন কৰিম আৰু s is basically a space headway t is the time headway right so এটা যদি ফর্মুলাটো কি বনি গল OSD is nothing but 0.27 VVT যদি আমি কিলোমিটার পার আওয়ার লিখো plus 278 VVT plus 2s plus 0.2s VVT এতিয়া s মানে কি এই গাড়ীখনৰ ইয়াতে ৰিয়াৰ হুইল আছে এই গাড়ীখনৰ ৰিয়াৰ হুইল আছে তো হিমতৰ মাজৰ ডিসটেন্সটো আমি স্পেস হেডৱে বুলি কওঁ নাও ৰিঅ্যাকশন টাইম ইজ 2 সেকেন্ড সো VV is the speed of slow moving vehicle যিখনে নেকি যাৰ স্পিড টু স্লো মুভিং ভেহিকলৰ সমান ৰাইট সো যদিহে আমাক কোনো দিয়া নাথাকে আমি 16 মাইনাস কৰি দিও মানে ডিজাইন স্পিডৰ পৰা 16 মাইনাস কৰিলে we can get the slow moving vehicle ইয়াৰ ডিটেইলছৰ কাৰণে আমাৰ যেটো যিখিনি কোৰ্স আছে তাতে পঢ়িলে আপোনালোকে গম পাব কি VA VB তাতে আমি 16 কিয় মাইনাস কৰো ঠিক আছে আৰু VD টো আমি ডিজাইন স্পিড আমি ধৰি লওঁ যে C যেটো আছে যেটো আমাৰ C হয় সেই C টো কি হয় C ভেহিকল খনে তাৰ নিজৰ ডিজাইন স্পিডত গৈ আছে সো হেকাৰণে D3 জায়গাত আমি VDT বুলিও লিখিব পাৰো 0.27 VDT ওকে আৰু টাইম হেডৱে আৰু স্পেস হেডৱেৰ ফৰ্মুলা গিটা চাই লোৱা t √4s/a এইটো আমাৰ এসিলাৰেশন হয় মিটাৰ পাৰ সেকেন্ড স্কয়াৰ আৰু s টো হৈছে স্পেস হেডৱে আৰু s is what distance between rear axle of successive vehicle so that is important so এইখিনি actually ডাইৰেক্ট ফৰ্মুলাটো ইয়াতে কৰিছো because it is a revision course itself যদি আপোনালোকে ডিটেইল কোর্স চাব বিচাৰে তেতিয়াহলে আমাৰ এপ্লিকেশনত ইয়াৰ ৰিগাৰ্ডিং গুটে কেনেকে আহিলে কি কথা হেখিনি বস্তু বুজি পাব সো তাৰ কাৰণে আমাৰ এপটো ডাউনলোড কৰিলে আমাৰ বিভিন্ন ধৰণৰ কোর্সেস আছে তাতে গৈ পেলাই চাব পাৰিব তাৰ পিছতে নেক্সট আহিব নেক্সট ইম্পৰ্টেন্ট পইণ্টটো আহি যায় কি ওভাৰটেকিং জোন লেন্থ সো এটো হুদি দিয়ে যে আমাৰ মিনিমাম মানে ডিজায়াৰেবল কিমান হয় আৰু কিমানটো আমি দিব পাৰো right so overtaking zoneৰ ক্ষেত্ৰত আমাৰ minimum যদি হুদি দিয়ে মনত ৰাখিব 3 into overtaking side distance 3 times of overtaking side distance লোৱা হয় আৰু maximum যদি হুদে 5 times of overtaking side distance লোৱা হয় আৰু maximum হলে 5 এইগিটাও এক্সামত কিন্তু হুদা দেখা পোৱা যায় তাৰ পিছতে এটা আছে ৰাতিৰ সময়ত যেটো side distance আহে because of the headlight of the vehicle so that will be headlight side distance আৰু এটো আমাৰ কিমান ইকুৱেল হ'ব লাগে theoretically headlight side distance is equal to SSD that is stopping side distance
তাৰ পিছতে আমাৰ আহি যায় ডিজাইন স্পীড অফ দ্য ভেহিকল ভেৰি ইম্পৰ্টেণ্ট আমাক ডাইৰেক্ট কৈ দিয়ে যে ৰুলিং টেৰেইনৰ কাৰণে NH বা বাকীকেইটা ৰোডৰ ক্ষেত্ৰত বেছি নুসুধে NH আৰু SS ৰ ওপৰতে সোধে কি কিমান আমাৰ ডিজাইন স্পীড হ'ব লাগে 80 ৰ পৰা 60 হ'ব লাগে যদি প্লেইন টেৰেইন হয় 100 ৰ পৰা 80 হয় ঠিক আছে তেনেকে আমাৰ যদি হিলি টেৰেইন হয় that will be 50 to 40 তাৰ পিছত আমাৰ ষ্টিপ টেৰেইন হলে 40 to 30 এক্সামত কোৱেশ্চন কেনেকে সুধিব if the terrain is hilly what is the design speed for NH so that will be 50 so teneke questions ahibo pare so that this table is very important for exam point of view now ami laheke horizontal alignment or upor discussion korim etia horizontal alignment mane ki ba you can say alignment mane ki let's suppose dhori lua er pora b le ami গৈছো তাৰ পিছত আমাৰ d লে যাব লাগে তাৰ পিছত আমি f লে যাব লাগে সো a ৰ পৰা b লে আমি ঠিকই গলো কিন্তু এটা d লে আহিবলে আমি এটা ইয়াতে হৰাইজন্টেল কাৰ্ভ দি পেলে হে d লে টাৰ্ন কৰিব পাৰিম ৰাইট তেনেকে আকৌ f লে যাবলৈ এগেইন এটা হৰাইজন্টেল টাৰ্ন দিব লাগিব ৰাইট সো দ্যাট মিন্স কি ৰাস্তা মানে ইটো সেন্টাৰৰ পৰা হিটো সেন্টাৰ কানেক্ট কৰিবৰ কাৰণে আমি কি কৰিব লাগিব আমি কিছুমান এলাইনমেন্ট দিব লাগিব আৰু দ্যাট এলাইনমেন্ট মে বি হৰাইজন্টেল অৰ মে বি ভাৰ্টিকেল এটা হৰাইজন্টেল এলাইনমেন্টত আমাৰ আহি যায় হৰাইজন্টেল কাৰ্ভ vertical alignment at our submit curve ahi jay valley curve ahi jay so let's suppose vertical alignment keneke lage suppose dhori lua a er pora b le amar rasta eta banabo lage kintu majot amar ekhon river ahi gol let's suppose brahmaputra river ahi gol so tar karone ami ki koribo lagibo rasta tu edokhor lege banala tar pisot olop uthabo lagibo uthai pele yate ekhon bridge banabo lagibo then aku down kori pele amar b point ot connect kore etia je ei portion tu ami uthalo এই উঠোৱা পৰ্যন্ত কি this is basically summit curve right this is known as summit curve তেনেকে আমি ইফালে যে ডাউন কৰিলো that will be known as valley curve so that is very important যে horizontal alignment আৰু vertical alignment ৰ ওপৰতো এক্সামত কোৱেশ্চন সুধে so horizontal alignment ৰ ক্ষেত্ৰত যেহেতু আমি গাড়ী এখন ইফালে গৈ আছিল সাপোজ এনেকে হি ঘুৰিব লগিয়া হৈছে so এনেকুৱা ধৰণৰ কন্ডিশনত as per physics or law মতে আমাৰ দুটা ফোর্স আহি পৰে এটা হৈছে সেন্ট্রিপিটাল ফোর্স আৰু এটা হৈছে সেন্ট্রিফুগেল ফোর্স সেন্ট্রিফুগেল মানে তোমাৰ সেন্টাৰৰ পৰা বাহিৰলে সো গাড়ীখন এনেকে কাটিব ধৰিছে কিন্তু সেন্ট্রিফুগেল ফোর্সৰ এফেক্টৰ কাৰণে হি বাহিৰলে ডি এলাইনমেন্ট হ'ব বিচাৰি আছে সো that is called centrifugal force so centrifugal force is what it is the outward towards the center so outwards the center মানে সেন্টাৰ বাহিৰলে গৈ আছে so that will be centrifugal force আৰু এটা তাৰ অপোজিট হয় centripetal force যেটো নেকি towards the center মানে সেন্টাৰলে টানি থাকে so that is হে দুটা ফোর্সৰ কনসিডাৰেশন আহি পৰে যেতিয়া আমি হৰাইজন্টেল কাৰ্ভ ষ্টাডি কৰো so ইয়াতে যদি আমি চাও মেইনলি হৰাইজন্টেল কাৰ্ভ কিহৰ কাৰণে দিব লগিয়া হয় মেইনলি আমাৰ হৰাইজন্টেল কাৰ্ভ দিব লগিয়া হয় provide when the direction change on horizontal planeত যেতিয়া আমাৰ ডাইৰেকশন চেঞ্জ কৰিব লগা হয় so তাৰ কাৰণে আমি সেন্ট্রিফুগেল ফোর্সৰ বিষয়ে পঢ়িব লাগিব দেন ওভাৰটাৰ্নিং এফেক্টৰ বিষয়ে পঢ়িব লাগিব স্কিডিং এফেক্টৰ বিষয়ে পঢ়িব লাগিব কেতিয়াবা হুদে ইমপ্যাক্ট ফেক্টৰ কি হয় ঠিক আছে সো এইখিনি বস্তু আমাৰ নেক্সট ক্লাছত আমাৰ যিখিনি ৰিভিজন কোৰ্স ফোল্ডাৰটো আছে তাতে আমি আপলোড কৰি দিম সো এইখিনি চাই যদি আপোনালোকে উপকৃত হোৱা বুলি ভাবে কাইন্ডলি ভিডিওটো লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থ্যাংক ইউ ফৰ ওয়াচিং